কাহিনী সিনেমাৰ দৰে কাহিনীৰ নায়ক চতুৰ প্ৰেমিক আৰু নায়িকা চলনাময় প্ৰেমিকা দুয়ো প্ৰেমিক প্ৰেমিকাই মিলি টার্গেট কৰে ধনী পয়সা থকা পুৰুষক তাৰ পাছত পৰ পুৰুষৰে হৈতে নিজ প্ৰেমিকাক এৰি দিয়ে প্ৰেমিকে প্ৰেমিকাই পৰ পুৰুষৰে হৈতে সময় কটোৱা অন্তৰংগ মুহূৰ্তৰ ভিডিঅ' গোপনে ৰেকৰ্ড কৰে প্ৰেমিকে তাৰ পাছত দুয়ো প্ৰেমিক প্ৰেমিকাই মিলি আৰম্ভ কৰে আচল নাটকখন মানে ব্লেকমেইলিং বিলাসী জীৱন কটাবলৈ মন কৰা এইহাল প্ৰেমিক প্ৰেমিকা দুই প্ৰেমিক প্ৰেমিকাক লাগে সহজ উপায়েৰে ধন তাৰ বাবে দুয়োয়ে মিলি পেলালে এখন বৃহৎ জাল জালখনৰ টাৰ্গেট পইচা থকা ধনী মানুহ এইজন হৈছে প্ৰেমিক পৰশ বৰুৱা ঘৰ শিৱসাগৰত পাঞ্জাবাৰীৰ প্ৰেমিকাৰে সৈতে মিলি দুয়ো থাকে বেলতলাত এতিয়া আহো আচল কাহিনীলৈ চলনাময়ী প্ৰেমিকাই প্ৰথমে প্ৰেমৰ জালত পেলালে এজন অইলত চাকৰি কৰা পইচা থকা ব্যক্তিক ব্যক্তিজনে বুজিয়েই পোৱা নাছিল যুৱতীগৰাকীৰ উদ্দেশ্য কি আছিল তাৰ পাছত লাহে লাহে যুৱতীগৰাকীয়ে ব্যক্তিজনক এৰি দিলে নিজৰ দেহ মন সকলো দুয়োৱে পাৰ কৰিলে অন্তৰংগ মুহূৰ্ত কাহিনীটোৰ টুইষ্ট ইয়াতেই দুয়ো প্ৰেমিক প্ৰেমিকাই মিলি অতি গোপনে ৰেকৰ্ড কৰি ৰাখে অন্য ব্যক্তিৰ সৈতে কটোৱা অন্তৰংগ মুহূৰ্তৰ ভিডিঅ'সমূহ তাৰ পাছত দুই প্ৰেমিক প্ৰেমিকাই মিলি ভিডিঅ' দেখুৱাই ব্লেকমেইলিং কৰে অইলত চাকৰি কৰা ব্যক্তিজনক আৰু ব্যক্তিজনৰ পৰা দাবী কৰে 15 লাখকৈ টকা সন্মান যোৱাৰ খাতিৰত ব্যক্তিজনে দুই প্ৰেমিক প্ৰেমিকাক দিয়ে 15 লাখকৈ টকা পইচা পাই বিলাসী জীৱন কটাবলৈ বিচৰা দুই প্ৰেমিক প্ৰেমিকাই ক্ৰয় কৰিলে বিলাসী ভাৰ্না বাহন লগতে দামী মোবাইল ফোন পিছে ইমানেই নহয় পুনৰ ব্যক্তিজনৰ পৰা 10 লাখ টকা দাবী কৰে ধুৰন্ধৰ প্ৰেমিক প্ৰেমিকাশালে পিছে এইবাৰ উপায় নাপায় ব্যক্তিজনে কাষ চাপে হাতীগাঁও আৰক্ষীৰ হাতীগাঁও আৰক্ষী আৰু ক্ৰাইম ব্ৰাঞ্চৰ সহায়ত পইচা নিবলৈ মাতি হাতে লুটে ধৰে দুই প্ৰেমিক প্ৰেমিকাক এতিয়াও দুই প্ৰেমিক প্ৰেমিকা হাতীগাঁও আৰক্ষীৰ জালত লোভে পাপ পাপে মৃত্যু নিউজ ডেস্ক ৰিপৰ্ট গুৱাহাটী টাইমছ